ৰাজ্যত পুনৰ সংঘটিত হৈছে সাংবাদিকক আক্ৰমণৰ ঘটনা। তিতাবৰত সংঘটিত হৈছে এই দুষ্কাৰ্য। তিতাবৰ মহকুমা গ্ৰাম্য সাংবাদিক সন্থাৰ সভাপতিৰ বাহনত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। তিতাবৰৰ সাংবাদিক প্ৰণৱজ্যোতি কলিতাৰ AS03AC5278 নম্বৰৰ বাহনখনত দুষ্কৃতিকাৰীয়ে আক্ৰমণ কৰি বাহনখনৰ গ্লাছ ভাঙি থৈ যায়। ধাৰাবাহিকভাৱে সাংবাদিকগৰাকীয়ে গাঞ্জা ড্ৰাগছ মদৰ বিৰুদ্ধে বাতৰি পৰিৱেশন কৰি আহিছিল আৰু সাংবাদিকগৰাকীক ভাবুকি দিয়াৰ উদ্দেশ্যেই এই কাৰ্য সংঘটিত কৰিলে বুলি সাংবাদিকগৰাকীয়ে মন্তব্য প্ৰদান কৰিছে। সমগ্ৰ ঘটনা সন্দৰ্ভত তিতাবৰ মহকুমা গ্ৰাম্য সাংবাদিক সন্থাৰ সভাপতিগৰাকীয়ে তিতাবৰ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। বৰ্তমান তিতাবৰ আৰক্ষীয়ে দুষ্কৃতিকাৰীক কৰায়ত্ত কৰিবলৈ অভিযান অব্যাহত ৰাখিছে। যে এইটো হয়তো কোনোবা ড্ৰাগছ আসক্ত যুৱক বা মাদক দ্ৰব্য সেৱনকাৰী যুৱকৰ এইটো কাণ্ড বুলি, কিয়নো যে আজি কেইবছৰমানৰ পৰা তিতাবৰত ড্ৰাগছ আৰু মাদক দ্ৰব্যৰ মানে চূড়ান্তভাৱে বৃদ্ধি হৈছে। কলেজীয়া ছাত্ৰ ছাত্ৰীৰ পৰা স্কুলীয়া ছাত্ৰ ছাত্ৰীলৈকে এই ড্ৰাগছত আসক্ত হৈছে আৰু ৰাজপথত তাণ্ডৱ সৃষ্টি হৈছে। আৰু বিশেষকৈ ৰাতি 9 বজাতো ইয়াত মাৰপিট হৈছে। আজি দুই তিনিদিনৰ আগতে এই ড্ৰাগছ কিনিবলৈ যুৱকক পঠিয়াই দিছিল এজন যুৱকে। সেই যুৱকজন নাহিলেও তেওঁক মৰিয়াই মূৰ ফালিছে আৰু যিজন যুৱক আহি পেলাই মূৰ আশ্ৰয় লৈছে আৰু মই লগালগ আৰক্ষী হতুৱাই পেলাই তেওঁলোকক নি পেলাই মেডিকেল ট্ৰিটমেণ্ট কৰাইছোঁ। আৰু গতিকে এনেকুৱা ধৰণৰ ৰাতি সান্ধ্যায়নৰ সময়ত ড্ৰাগছৰ মানে লৈ পেলাই মাৰপিটৰ ঘটনা সংঘটিত হৈছে। গতিকে মই সন্দেহ কৰিছোঁ যে এই সকলো যুৱকৰে এইটো কাম হ'ব, যিহেতু মই আজি দীৰ্ঘদিনৰ পৰাই ড্ৰাগছ আৰু মাদক দ্ৰব্যৰ বিৰুদ্ধে মই ধাৰাবাহিক বাতৰি পৰিৱেশন কৰি আছোঁ আৰু এইখিনি আৰক্ষীকো মই সহায় সহযোগ কৰি আহিছোঁ। আৰক্ষীৰ লগত সম্পূৰ্ণভাৱে সহায় সহযোগিতা এই কামখিনি কৰি আহিছোঁ। হয়তো এইটোতে খৰ্গগ্ৰস্ত হৈ পেলাই হয়তো কোনোবা ড্ৰাগছ আসক্ত যুৱক বা মাদক দ্ৰব্য সেৱনকাৰী যুৱক হয়তো এইটো গ্লাছখন ভাঙি থৈ গৈছে, যিহেতু তেওঁলোকে মোৰ মুখামুখি হ'ব পৰা নাই। সেই গতিকে মোক একো কৰিব নোৱাৰি ক্ষোভিত হৈ গাড়ীখনকে ভাঙিছে। আৰু মই তেতিয়া তিতাবৰ আৰক্ষীক জনালোঁ, এজাহাৰো দিছোঁ, আৰক্ষীয়ে অনুসন্ধানো কৰিছে। হয়তো মই আশা কৰোঁ আৰক্ষীয়ে দুষ্কৃতিকাৰীক চিনাক্ত কৰি উলিয়াব। তিতাবৰৰ পৰা সাজাদ আলীৰ ৰিপৰ্ট, জিঅ' নিউজ।